নমস্কাৰ বন্ধুসকল, পোনপ্ৰথমে মই আপোনালোক সকলোকে মন এট দ্য চেনেললৈ স্বাগতম জনাইছো। আজি মই ফাৰ্ষ্ট টাইম এটা ব্লগ বনাব গৈছো। ব্লগটো কি হ'ব জানানে? আপোনালোকে সকলোৱে জানে যে আমাৰ অসমত আহোমসকলে 600 বছৰ ৰাজত্ব কৰিছিলে, হয়। সেই 600 বছৰত বহুতো ৰজা আছিলে, তাৰ ভিতৰত মই আজি এনেকুৱা এজন প্ৰতিভাশালী এনেকুৱা এজন ৰজাৰ ওপৰত ব্লগটো বনাব গৈ আছো। হয়তো আপোনালোকে শুনি আচৰিত হ'ব কোনজন ৰজা হ'ব পাৰে। হয়, সেইজন ৰজাই হ'ল চুদাংফা ওৰফে বামুণী কোঁৱৰ। হয়, চুদাংফা ওৰফে বামুণী কোঁৱৰ। তেওঁ বামুণী কোঁৱৰ টাইটেলটো কিয় পালে, বামুণী কোঁৱৰ নামে তেওঁ কিয় জনাজাত, সম্পূৰ্ণ মই আজি আপোনালোকক জনাই আছোঁ। আৰু এইখিনিতে মই এটা জনাব বিচাৰোঁ, আটাইতকৈ ইণ্টাৰেষ্টিং কথা হ'ল যে চুদাংফা ওৰফে বামুণী কোঁৱৰৰ জন্ম হৈছিলে আমাৰ এইখন অসমতে। অসমৰ কোনখন ডিষ্ট্ৰিক্টত জানেনে? অসমৰ ধেমাজি ডিষ্ট্ৰিক্টৰ এটুকুৰা ঠাই। কোনটুকুৰা ঠাইত জন্ম হৈছিলে, সেই ঠাইটুকুৰ স্মৃতি হিচাপে, চুদাংফা বামুণী কোঁৱৰৰ স্মৃতি হিচাপে কি জড়িত হৈ আছে, আজি মই সেই ঠাইটুকুৰ লগত আপোনাক লৈ যাম। ঠাইটুকুৰাত গৈ সম্পূৰ্ণ চুদাংফা বামুণী কোঁৱৰৰ বিষয়ে মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম, যিহেতু আপোনালোকে জানে বামুণী কোঁৱৰৰ নামটো বহুত ফেমাছ। আৰু মই এইখিনিতে আপোনালোকক এটা কথা কৈ থৈছোঁ যে চুদাংফা বামুণী কোঁৱৰে তেওঁ মাতৃ নামত এটা মন্দিৰ বনাই থৈ গৈছে, ধেমাজি এটুকুৰা ঠাইত মন্দিৰ এটা বনাই থৈ গৈছে, দৌল বনাই থৈ গৈছে। সেই দৌলটো কোন ঠাইত আছে মই এই দৌলত গৈ আপোনালোকক আজি সম্পূৰ্ণ পৰিৱেশটো দেখাবলৈ চেষ্টা কৰিম। আৰু সম্পূৰ্ণ আহোমসকলৰ হিষ্ট্ৰী, অসম বুৰঞ্জী ইতিহাসৰ লিপিবদ্ধ থকা সেই চুদাংফা বিষয়ে আজি মই সবিশেষ জনাই থাকিম। আপোনালোকে ভিডিঅ'টো চাই থাকক, মই গৈ আছোঁ সেই ধুনীয়া ঠাইটুকুলৈ য'ত চুদাংফা ওৰফে বামুণী কোঁৱৰৰ জন্ম হৈছিলে। এয়া পুৰা আহি আছোঁ, ফালি ফালি পুৰা ৰ'দ দি আছে, তথাপি হ'লেও ভাল লাগিছে। পুৰা বতাহ লাগি আছে, যিহেতু মানুহ ৰাস্তাত নাই, খুব খালী পুৰা ৰাস্তা ফ্ৰী হৈ আছে। কিন্তু মই আজি আপোনালোকক দেখুৱাম আমাৰ এইটো অঞ্চলত থকা আহোমসকলে এৰি থৈ যোৱা পুৰণা আপোনালোকৰ হিষ্টৰিকেল প্লেচ। আপোনালোকে দেখা পাইছে মই বৰ্তমান আহি পেলাই ঘুগুহাডলত উপস্থিত হ'লোঁ। ঘুগুহাডল এইটো হ'ল চুদাংফা ওৰফে বামুণী কোঁৱৰে তেওঁৰ নিজৰ মাতৃ ঘুগু কোঁৱৰীৰ স্মৃতিসৰণত এই ঘুগুহাডলটো বনাইছিলে এই আহোমৰ 600 বছৰ ৰাজত্বকালত। এতিয়া সম্পূৰ্ণ মই ভিতৰ পৰিৱেশটো আপোনালোকক প্ৰথম দেখুৱাই লওঁ, তাৰপিছত আপোনালোকক চুদাংফা ওৰফে বামুণী কোঁৱৰৰ তেওঁ মাতৃ স্মৃতিত বনোৱা সম্পূৰ্ণ ডিটেইলছ, আহোম বুৰঞ্জীৰ যিখিনি কথা সম্পূৰ্ণ আপোনালোকক বুজাবলৈ চেষ্টা কৰিম। ব'লক প্ৰথম আমি এই ভিতৰ পৰিৱেশটো চাই লওঁ।
সম্পূর্ণ দেখালো ঘুগুহা বা ঘুগুহা ডোল। ঘুগুহা ডোলটো বনাইছিলে আহোম রজা সুদাংফা ওরূপে বামুনি কোঁৱৰ দেবে তেওঁ মাতৃ স্মরণীত এইটো মন্দির বনাইছিলে। এতিয়া থুলমুকে হিস্ট্রি কথা কব গেলে বহুত বেশি দীঘলে হব। সুদাংফা ওরফা বামুনি কোঁৱৰ আছিলে তেওঁ আহোম সাম্রাজ্য ছবছর মানে 600 বছর রাজত্ব কলে তেওঁ এজন প্রতিভাশালী রজা হিসেবে তেওঁ সকলোৱে জানে। তেখেতৰ মাতৃসোঁৱৰণীত এইটো মন্দির ইয়াত বনাইছিলে। আর থুলমুকে তেখেতৰ বিষয়ে মই দুই এখন অকলে আধুরা হয়ে যাব। তেখেতে বিশেষকৈ মই আপোনালোকক জনাব বিচাৰোঁ, তেখেতৰ বিশেষকৈ জন্ম হৈছিলে অসমৰ ধেমাজি ডিষ্ট্ৰিক্টৰ এইটো অঞ্চল। এইটো অঞ্চল বুলি কলে তেখেতে বহুতে কয় যে হাবুঙত তেখেতে জন্ম হয়েছিল। হাবুংটো প্রকৃতপক্ষে এতিয়া আমার মানুষে কি বুঝি পায়, হাবুংটো হাবুঙৰ আহোম আপোনালোকে সকলে জানে যে আহোমৰ দ্বিতীয় ৰাজধানী হাবুং। হাবুং এতিয়া যিটো স্থানৰ মন্দিৰটো আছে তাতে অকল হাবুং বুলি কয়, পরাপক্ষত সেইটো হাবুং নহয়। হাবুংটো হল সমগ্র ঢকুয়াখানা লখিমপুর পৰা এনেকৈ সামৰি পেলাই যিটো সুবনশ্রী নদী বা ব্ৰহ্মপুত্ৰ অঞ্চলকৈ যিটো সমগ্র এরিয়া, সেই সমগ্র এরিয়াটোকে হাবুং বুলি কোৱা হয়। এইটো সমগ্র অঞ্চলটোৱে আছিল আহোমসকলৰ দ্বিতীয় ৰাজধানী। এতিয়া কিছুমান মানুহে আমাৰ ইয়াত কি কোৱা দেখা যায়, হাবুং এতিয়া আমাৰ য'ত ৰাজধানী হাবুঙৰ য'ত মন্দিৰটো আছে সেইটো অঞ্চলকে প্ৰকৃতপক্ষে হাবুং বুলি কয়, কিন্তু এটা সম্পূৰ্ণ সেইটো নহয়। কিন্তু হাবুংটো এটা বহুত ডাঙৰ এৰিয়া হয়। আৰু এতিয়া মই যিটো জেগাত খাড়া হৈ আছোঁ, মই যিটো জেগাত আছোঁ এতিয়া যিটো ঘুগুহা ডল আছোঁ, এইটো হ'ল এইটো জেগা হ'ল হাবুঙৰ ৰাজধানীৰ ভিতৰৰ অন্তৰ্গত। এই খালী এইটো হাবুঙৰ ৰাজধানীৰ ভিতৰতে পৰে। এইটো খালী স্বৰ্গদেউ সুদাংফা ওৰফে বামুনি কোঁৱৰে তেখেতৰ মাতৃ নামতে এই মন্দিৰটো বনাইছিলে। মন্দিৰটোৰ নাম দিছিলে যে ঘুগু নামেৰে, তেওঁ মাতৃ নাম ঘুগু আছিলে, ঘুগু কুমাৰী আছিলে, ঘুগু কুমাৰী নামেৰে এই মন্দিৰটো বনালে। ঠিক তেনেকৈ এই জেগাটুকুৰ নাম হ'ল ঘুগুহা। কিন্তু এইটো অঞ্চলটো সমগ্ৰ অঞ্চলটো এইটো আহোমৰ ৰাজধানী হাবুঙৰ ভিতৰতে পৰে। আৰু মই এইখিনিতে এটা কথা নক'লে সম্পূৰ্ণ ভিডিঅ'টো আধুৰা হৈ পৰিব। স্বৰ্গদেউ সুদাংফা ওৰফে বামুনি কোঁৱৰ, তেওঁক বামুনি কোঁৱৰ বুলি কিয় কোৱা হ'ল সেইটো বিষয়ে বিশেষকৈ নক'লে সম্পূৰ্ণ ভিডিঅ'টো আধুৰা হৈ পৰিব। মই শ্বৰ্টকৈ বুজাইছোঁ, হিষ্ট্ৰি কথা কৈ থাকিলে হয়তো দুঘণ্টা তিনিঘণ্টা হৈ যাব, বহুত দেৰি হৈ যাব। কিন্তু একদম শ্বৰ্ট টাইমত বুজাই দিছে যে সুদাংফা, স্বৰ্গদেউ সুদাংফা ওৰফে বামুনি কোঁৱৰক কিয় বামুনি কোঁৱৰ নাম দিয়া হ'ল। মই আপোনালোকক এইখিনি এটা কথা জনাব পৰা যায়, স্বৰ্গদেউ সুদাংফাৰ পিতৃ নাম আছিলে তায়ক খামতি। তায়ক খামতি দুগৰাকী ৰাণী আছিলে, স্বৰ্গদেউ তায়ক খামতি দুগৰাকী ৰাণী আছিলে। দুগৰাকী ডাঙৰজনী আৰু সৰুজনী, মানে কাৰণ ডাঙৰগৰাকীয়ে সৰুগৰাকীৰ ৰাণীক কেতিয়াও ভাল পোৱা নাছিলে। এতিয়া সহজ ভাগত ক'ব গ'লে কি, যিগৰাকী ডাঙৰ ৰাণী আছিলে ডাঙৰগৰাকী মানে ল'ৰা ছোৱালী জন্ম দিব পৰা ক্ষমতা নাছিল, কাৰণ সৰুগৰাকী অলৰেডি তেওঁ মানে ক'ব গ'লে তেওঁ প্ৰেগনেঞ্চি হৈ আছিল। তেতিয়া ডাঙৰগৰাকীয়ে ভাবিলে যে, মনতে ভাবিলে যদি সৰুগৰাকী যদি পুত্ৰ সন্তান জন্ম হয় তেতিয়া আৰু ৰাজ্য গোটেই ৰাজ্যখনৰ ৰাজ্যভাৰটো তেওঁ পুত্ৰ পাব, গতিকে মোলৈতো একো নাথাকিব। তেতিয়া ডাঙৰগৰাকীৰ মাইণ্ডত খেলালে যে কিবা কূটনীতি কৰি পেলাই সৰুগৰাকী কেনেকৈ ৰাজ্যবক খেদাব পাৰি, তেনেকৈ কূটনীতি সোমালে। আৰু ডাঙৰগৰাকীৰ ৰাণীয়ে কূটনীতি খেলি খেলি ৰজাৰ চকুত এনেকুৱাই বেয়া কৰি দেখুৱালে সৰুগৰাকীৰ ৰাণীক, যাতে সৰুগৰাকীৰ ৰাণীক যাতে ৰজাই কেতিয়াও ভাল নাপায়। লাষ্টত ৰাজনীতি কূটনীতি খেলি খেলি ডাঙৰগৰাকীয়ে ৰজাক মান্তি কোৱালে যে সৰুগৰাকীয়ে ৰাজ্যৰ বিৰুদ্ধে বেয়া কাম কৰিছে, সেইবুলি কৈ বেয়া সজালে। আপোনালোকৰ কথাটো মই শ্বৰ্টকৈ বুজাব গৈছোঁ। তাৰপিছত কি হ'ল, ৰাজ্যত মিটিং হ'ল, মন্ত্ৰী সকলো গোট খালে যে ক'লে যে এতিয়াতো খেদাব লাগে, এই সৰুগৰাকী ৰাণীয়ে বেয়া কাম কৰিছে। তেতিয়া মন্ত্ৰীসকলে ক'লে যে তেওঁতো এতিয়া বৰ্তমান প্ৰেগনেঞ্চি অৱস্থাত আছে, প্ৰেগনেঞ্চি অৱস্থাত ৰাজ্যত তেনেকুৱা ধৰণৰ মাইকী মানুহক মানে কি মৰা কটাৰ কৰা তেনেকুৱা বিধান নাই, গতিকে তেওঁ শাস্তি হিচাপে তেওঁ ৰাজ্যৰ পৰা বহিষ্কৃত কৰি দিব। ঠিক তেনেদৰে সৰুগৰাকী ৰাণী কি কৰিলে, তেওঁলোকে কথা পাতি তেওঁলোকে ব্ৰহ্মপুত্ৰত এখন ভূ বনাই ব্ৰহ্মপুত্ৰ উটুৱাই দিলে। আৰু ব্ৰহ্মপুত্ৰ উটুৱাই দিয়াৰ পিছত তেওঁ ব্ৰহ্মপুত্ৰ আহি তেওঁ এই হাবুঙত আহি পালেহি। আৰু হাবুঙত আহি পোৱাৰ পিছত কি হ'ল, হাবুঙত আহি পোৱাৰ পিছত হাবুঙত আহি পালে হাবুঙতে তেওঁ মাক মৃত্যুবৰণ হ'ল। মৃত্যুবৰণ হোৱাৰ আগত তেওঁ এটা কন্যা পুত্ৰ সন্তান জন্ম দি থৈ গ'ল। পুত্ৰ সন্তানটো এই ব্ৰহ্মপুত্ৰৰ পাৰতে এঘৰ বামুণ মানুহে লালন পালন কৰি বামুণৰ ঘৰ যি ধৰ্মৰ বামুণৰ যিটো নীতি নিয়ম, সেই নীতি নিয়মৰ দ্বাৰাই মানে সেই সুদাংফাক ডাঙৰ দীঘল কৰিলে। ডাঙৰ দীঘল কৰাৰ কাৰণে তেওঁক সেই বামুণৰ ঘৰত সৰুৰ পৰা ডাঙৰ দীঘল হোৱাৰ কাৰণে তেওঁ বামুণী কোঁৱৰ বুলি জনাজাত যায়। স্বৰ্গদেউ সুদাংফা ওৰফে বামুনি কোঁৱৰৰ বিষয়ে কৈ কৈ শেষ কৰিব নোৱাৰি, ইমানেই দীঘল হিষ্ট্ৰি আছে। কিন্তু কৈ থাকিলে দুঘণ্টা তিনিঘণ্টা লাগিব, জাষ্ট মই আপোনালোকক বুজাবৰ কাৰণে শ্বৰ্টকৈ কৈ দিলোঁ। স্বৰ্গদেউ সুদাংফা ওৰফে বামুনি কোঁৱৰ কিয় কোৱা হয়, বামুনি কোঁৱৰ কোৱা হয় সেয়া আপোনাক বুজাই দিলোঁ। তেওঁ বামুণৰ ঘৰত সৰুৰ পৰা লালন পালন কৰি বামুণে ডাঙৰ দীঘল কৰিছিলে, বামুণৰ ধৰ্মৰ দ্বাৰা লালন পালন কৰাৰ কাৰণে বামুনি কোঁৱৰ বুলি কোৱা যায়। আৰু বহুতে তেওঁলোকে বামুণ প্ৰিন্স বুলিও জনাজাত হোৱা যায়।
আৰু একত মই আপোনালোকক এটো কথা ক'ব বিচাৰোঁ যে তেওঁ যেতিয়া ৰাজ্যসভা চলাই আছিলে ৰাজ্য তেওঁ বামুণীকৰ লাষ্টত মৃত্যু হৈছিলে আপোনাৰ 1408 খ্ৰীষ্টাব্দত আৰু যেতিয়া তেওঁ ৰাজ্যসভা চলাইছিলে তেতিয়া তেওঁ মাকৰ নামত এই ঘুগুহা নামৰ ঠাইত মাকৰ নামে যেতিয়া ঘুগু আছে ঘুগু সেই ঘুগু নাম বাবে ঘুগুহা হ'ল তেওঁ মাকৰ স্মৃতিত এই ঘুগুহা দলটো বনাই থৈ গৈছিলে আৰু অনাগত দিনত মই ইমানতে কৈ সামৰণি মাৰিছোঁ আৰু অনাগত দিনত মই আপোনালোকক ক'ব বিচাৰোঁ এনেকুৱা হিষ্টৰিকেল ৰিলেটেড ভিডিঅ' মই আপোনালোকৰ মাজলৈ লৈ আহিম যদি আপোনালোকে মোৰ চেনেলটো চাই ভাল পালে প্লিজ লাইক শ্বেয়াৰ আৰু